শোভাযাত্রা কেলবি সমাজ গোটাঘাটর আমি গৈ আছো বোকাঘাট নাট্য মন্দিরত শোভাযাত্রা অনুষ্ঠানত খুব বেশি ভাষণ দি পোৱা নাই, তথাপিতো আমাক বড়ো আসামে মাতিলে যে বারে বারে কলে যে আপুনি উদ্বোধন কৰিব লাগিব। মই সেইকাৰণে আজি আপোনালোকৰ মাজত কিয় হবলৈ পাই মই গৌরামিত আৰু এই উদ্বোধন দিয়াৰ বাবে মই কৃতজ্ঞতা মানি আমাৰ অসমীয়াত এটা কথা আছিলে, মই আমি সকলোৱে জানে পদ্ধতিটো মই অসমান গাই দিছোঁ, আমি অসমীয়া নহওঁ ৰখীয়া কিহৰ ৰখীয়া হওঁ, সকলো আছিল সকলো আছে নবুজি নহওঁ, গতিকে এইটো আমাৰ এটা ডাঙৰ অধিকাৰ কৰিছে। আৰু এই বস্তুটো যদি চোৱা যায় আমি বিশ্বৰ দৰবাৰত যদি চাওঁ যে বিশ্বত আমাৰ এছিয়া মহাদেশখন সঁচাকৈ বৈচিত্ৰ্যপূৰ্ণ বুলি বেলেগ বেলেগ ধৰণে আমাৰ গোটেই কিতাপে পত্ৰই লিখি দিয়া আছে। তাৰপিছত যদি চোৱা যায় আমি বিশ্বত বেলেগ বেলেগ জেগাত যদি যোৱা যায় ভাৰতবৰ্ষৰ বিশ্বত বেলেগ বেলেগ ৰাষ্ট্ৰভাৱে আমাৰ এখন সৰু কণ্টিনেণ্ট বুলিয়ে কয়, সৰু মহাদেশ বুলি কয়। আৰু এইদিনৰ পৰা যদি আহি যোৱা যায় আমাৰ অসমখন কণ্টিনেণ্ট, অসমখন বৰ অসম আছিলে, বৰ অসমখনত যদি চোৱা যায় বৰ অসমখনতো আমাৰ বহু জাতি উপজাতি, ইয়াৰ উপৰিও আমি যদি ভৌগোলিক ফালৰ পৰা চোৱা যায় পাহাৰ ভৈয়াম মৰ্মাদী সকলোখিনি গতিকে এই গোটেইখিনি বস্তু যদি আমি চোৱা যায় তেতিয়াহ'লে অসমখনে ইয়াক বেলেগ বেলেগ ধৰণে বেলেগ বেলেগ সময়ত বহন কৰি ৰৈ গৈছিল। আৰু আজি গোলাঘাট জিলাৰ বোকাখাট সমষ্টিত যেতিয়া মই থিয় হৈছোঁ তেতিয়া দেখি পাইছোঁ যে বোকাখাট সমষ্টিটো সঁচাকৈ বৈচিত্ৰ্যপূৰ্ণ। ইয়াত যদি দেখা যায় আমি বহুত সৰু সৰু হৈ থাকোঁতে ধনশিৰি পাৰ হৈ বুলি আছিলে গান কলিয়াবৰত, গতিকে কলিয়াবৰত জীয়াই আৰু এই গোটেই বস্তুখিনি যদি চোৱা যায় আমাৰ এই বোকাখাট সমষ্টিটো বহুত বৈচিত্ৰতাপূৰ্ণ পথ। আৰু তাৰ ফলস্বৰূপে যদি চোৱা যায় আমাৰ এই আজিৰ যিটো অনুষ্ঠান হৈছে এই অনুষ্ঠানটো তাৰ গোটেই বস্তুখিনি দেখা পাইছে। আৰু গতিকে এই দেখা পোৱাৰ ফলস্বৰূপে যদি চোৱা যায় আমাৰ ভাৰতবৰ্ষ মানে পৃথিৱীৰ আজি নেতৃত্বৰে গ'লে গ'লে জি টুৱেণ্টিৰ গোটেই ভাৰতবৰ্ষ আৰু আমি সৌভাগ্যৱান যে আমি যদি চোৱা যায় আজি হাৰিয়ানাখন আমাৰ লগত কৰাৰ কাৰণে উত্তৰাখণ্ড সমষ্টিত কৰাৰ কাৰণে আমি আমাৰ আজি বৈচিত্ৰতা আছে আমি আগতে গোটেই জি টুৱেণ্টি গোটেই সকলো মানুহবিলাকক আমি ইয়াৰ পৰা আদৰি লৈ এটা সুবিধা পাওঁ। গতিকে আপোনালোকে যদি একমত হয় তেতিয়াহ'লে আমি এই যি সুবিধাখন পাইছোঁ এই সুবিধাখন ভৱিষ্যতে আৰু ধুনীয়াকৈ দেখাবৰ কাৰণে আমাৰ যি অনুষ্ঠান আছে এই অনুষ্ঠানবিলাকে আমাৰ আমি যি অসমীয়া আৰু আমাৰ যি বৈচিত্ৰতা সেই বৈচিত্ৰতাখিনি ধুনীয়াকৈ প্ৰতিফলিত কৰিব। এইখিনি ক্ষেত্ৰতে যদি চোৱা যায় আমাৰ যিবিলাক সৰু ওপৰত অনুষ্ঠান আছে সেই অনুষ্ঠানবিলাকত আমাৰ বেলেগ বেলেগ সময়ত বেলেগ বেলেগ ধৰণে তাৰ সৃষ্টি হৈ আছে আৰু এই সৃষ্টি হৈ থাকোঁতে তেওঁলোকৰ যি ভাৱমান গতি আছে সেই গতিৰ পৰিপূৰ্ণতা দেখুৱাই যে তেওঁলোকে বেলেগ বেলেগ সময়ত বেলেগ বেলেগ কেনেধৰণে তেওঁলোকে তেওঁলোকৰ অতীতবিলাক পাৰ হৈ আছে। গতিকে এই অতীতৰ বস্তুবিলাক চলে আজি বোকাখাট খেলপি সমাজে তেৰটা বৰ্ষ
أنا أقول لك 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 أنا